এই আঙুরিটো আপোনাৰ নহয় জানো হয় কিন্তু হাজাৰি লৈ থাক কেনে গেলোঁ আসলতে এটো মই তৰাকহে পিন্ধাইছিলোঁ কিয় পিন্ধাইছিলে তৰাক বিয়া কৰাই জেঠু মৰিবলৈ নো আপোনাৰ কেইটা দিন বাকী আছে এইখিনি সময়ত বিয়াৰ চিন্তা বাদ দি ভগৱানৰ নাম হেলাব লাগে কিন্তু তৰাক আপুনি এতিয়া তৰা চিন্তা বাদ দিয়ক কেনেকে বাদ দিম তাইৰ বাপেকে মোক 50,000 টকা হ'ব টকা আপুনি পাই যাব মই দিম তুমি আকৌ কিয় দিবা দিবতো হুৰে কধাৰ জোহাইকে খুট কৰিব পাৰে জোহাই এও নৰে কোন হ'ব লাগে পুৰা ভগৱান ফপৰা কুকুৰ আজিৰ পৰা তই তৰ কথা পাহৰি যাম নহ'লে ৰাতি বেলি দিনত তৰা দেখাৰ ব্যৱস্থা আমি কৰিম আপোনাৰ টকা সুত নকৰাকে মই বিয়া নকৰোঁ মই কথা দিলোঁ ও জেঠু আৰু এটা কথা নহয় ঋষি আৰু তৰাৰ বিয়াত আপুনি বৰযাত্ৰী হৈ যাব লাগিব কিন্তু কাৰণ তৰাৰ লগত আপোনালোকৰ দৰে দুই এজন বয়োবৃদ্ধ লাগেতো আহিব কিন্তু জেঠু আহোঁ সিহঁতক মিছা কথা কৈ আঁতৰাই পঠালে নহয় আৰু কি কৰিবা ৰাতিপুৱাৰ পৰা ভাল খবৰ এটা দিবলৈ বিচাৰি ফুৰিছো ভাল খবৰ মোৰ কাৰণেতো সাংঘাতিক ভাল খবৰ গৰগৰমে আঙুঠিটো ঘূৰাই ল'লে সঁচা আৰু কি মোৰ পিছত বুঢ়ালৈ বেয়াও লাগিছে বেচেৰা হয়তো বৰ গভীৰভাৱে প্ৰেমত পৰিছিল মই যাওঁ যোৱা কিন্তু কইনা কোনে সজাব ৱা মিছা কথা কৈছে চোৱা মইতো এতিয়া জানো তুমি আৰু ইয়াৰ পৰা যাব নোৱাৰা কিয় কাৰণ এতিয়া যে মই তোমাৰ কাষতে আছো যা অসভ্য সোনকালে গ'লেহে সোনকালে আহিব পাৰিম আৰু মহাজনৰ ধাৰো পৰিশোধ কৰিব লাগিব নহয় কিন্তু
50,000 টকা? 50,000 কিয় দাদা? তোর কারণে মই যে কোনো ত্যাগ করবলে সাজু আছো। বিজয়দা, আপনাদেরকে তো জানেই মই জীবনত একেবারে অকলশরীয়া। আপনার ঘরখন পাই জীবনটুক নতুনকে ভাল পাবলে শিকিল। আশীর্বাদ করব যেন তোরক মই সকলবোর সুখ দিব পারো। সে কি করেছে? উঠা উঠা, মই যে যামগৈ, কিন্তু তুমি তেনেকে নাথাকিব, নহলে মই যে বৰ আকৌ আহিব। আহিম তোৰা, আৰু এবাৰ উভতি যাওঁতে মই অকলে নাযাওঁ, তোমাকো লৈ যাম। কিন্তু যোৱাৰ আগতে মোৰ চিন হিচাপে তুমি বল, গাড়ির সময় হয়েছে। পছন্দ করার সময় আহি পালে পালে পাতর কাপড় পছন্দ।